মোটামুটি 6টা বজাত উঠি পেলাই দেখা পাইছোঁ গৰু এজন মানে গৰুটো ইয়াতে চৰি আছে। তাৰপিছতে আমি বন বিভাগক খবৰ দিলোঁ, আমাৰ ইয়াৰে দাদা দুজনমান আছিলে তেওঁলোকক ক'লোঁ, তেওঁলোকে যাই খবৰ দিলে। এতিয়া বন বিভাগ আহি পাইছে, বৰ্তমান গৰুটো ইয়াতে আছে, ৰাতিপুৱা ওলাই পবিতৰ পৰা ওলাইছে। নাই নাই নাই, এতিয়ালৈ বৰ্তমান একো হেৰি কোৱা নাই। আৰু তেওঁ মানে মানুহখিনি দেখা পালে অলপ হেৰি কৰি আছে, তথাপি মানে একো কোৱা নাই। তেওঁ ঘাঁহ খাই আছে ইয়াতে আৰু বৰ্তমান এই ফিল্ডখনতে চৰি আছে আৰু গোটেই ধাননি পথাৰ। এতিয়া মানে ধৰক ৰাতিপুৱা 6টামান বজাত আমাৰলৈকে দেখা পাইছোঁ, দেখা পাই পেলাই মানে এই গৰুৱালি বুলি অহা ল'ৰা ছোৱালীবিলাকেও দেখা পাই পেলাই আমাৰ হালা গোলা কৰিলে, কৰাতে গাঁৱৰো ধৰক মানুহখিনি ওলালে। তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্টত খবৰ দি এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ আহি এতিয়া সেই ঘূৰা ঘূৰি কৰি আছে আৰু। কোভিডৰ পৰা আহিছে, হয়। আগে পিছে আহে? আগে পিছে মানে আজি মোটামুটি 2006 চনৰ পৰা আমি দেখা নাই, কিন্তু তাৰ আগতে আহিছে, কিন্তু এতিয়া বৰ্তমানলৈকে অহা নাছিলে। কোনো অনিষ্ট কৰা নাই? নাই নাই, অনিষ্ট কৰা নাই, অনিষ্ট কৰা নাই। এইখিনি কি জেগা বুলি কয়? এইখিনি নৱহতীয়া। নৱহতীয়া মন্দিৰ।